এই কথাটো হৈছে যে ইয়াত কিছুমান জাতি জনগোষ্ঠীক পিছ পেলাই থকা হৈছে, অবেচিক পিছ পেলাই থকা হৈছে বা আৰু কিছুমান কৈ থকা হৈছে। এই দাবীটো আমি 2005 চনৰ পৰা দাবীটো কৰি আহিছোঁ যে জনসংখ্যা অনুপাতে তেখেতসকলৰ যিটো সুখ সুবিধা, চাকৰি বাকৰি, ঠিকা ঠুকুলি, নিকায় নিগম যিবিলাক আছিল সকলো পপুলেশ্যন পেটাৰ্ণত পাব লাগে। বোলে বেসিকেলি যিখিনি থাৰ্ড গ্ৰেড ফোৰ্থ গ্ৰেড জব আছে মানে টেকনিকেল পাৰ্চনৰ বাহিৰে, সেইখিনি আমাৰ মানে পপুলেশ্যন পেটাৰ্ণত আহিব লাগে। তো চ' এই কথাটো আমি নতুন নহয়, আমি সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাই 2005 চনৰ পৰা এই কথাটো কৈ আহিছোঁ যে আজি যদি কাৰোবাৰ 6% পপুলেশ্যনে সিহঁতে 6% বেনিফিট পাব, কাৰোবাৰ যদি 40 আছে সিহঁতে 40 পাব। তো চ' সেইটো হ'ব লাগে টেকনিকেলৰ বাহিৰে, কিছুমান টেকনিকেল ভাৰতবৰ্ষত এইটো হৈ থকা নাই। বিহাৰত ফৰ দ্য ফাৰ্ষ্ট টাইম জাতিগত চেঞ্চাছটো কৰিছে। তো জাতিগত চেঞ্চাছটো হ'লে ভাল, ধৰ্ম ভিত্তিত হোৱাতকৈ জাতিগত হ'লে বেছি ভাল, কাৰণ তেতিয়াহ'লে কমচে কম ধৰ্মৰ নামটো নাহিব আৰু জাতিবিলাকৰ মাজত তেতিয়া ইকুৱেল শ্বেয়াৰ, ইকুৱেল ডিষ্ট্ৰিবিউশ্যন আৰু ইকুৱেল প্ৰপৰ্চনটো পাব। মই ভাবোঁ এইটো বেয়া মুভ নহয়। কংগ্ৰেছে যদি এইটো কৰিব পাৰে, কিন্তু কংগ্ৰেছে নকৰে যেন লাগিছে। কিহৰ কাৰণে? ইমান বছৰ কংগ্ৰেছে ক্ষমতা থকাৰ পিছত কিন্তু এই কথাটো অনা নাছিল। প্ৰথমবাৰৰ কাৰণে নীতিশ কুমাৰ আৰু তেজস্বী যাদৱ আমি ধন্যবাদ জ্ঞাপন কৰিম যে বিহাৰত OBCবিলাকৰ সুবিধা, SCবিলাকৰ সুবিধা, ST বিলাকৰ সুবিধা, খ্ৰীষ্টান বা মাইনৰিটি বা ব্ৰাহ্মীণবিলাকৰ যিটো সুবিধা, মানে সকলো পপুলেশ্যন পেটাৰ্ণত যদি হয় তেতিয়াহ'লে মই ভাবোঁ যে এইটো এটা ইকুৱেলিটি ফৰ ল' এণ্ড ইকুৱেল প্ৰটেকশ্যন অফ ল' এণ্ড ইকুৱেল অপৰচুনিটিজ অফ ল' আৰ্টিকেল 14 ভালকৈ ব্যৱহাৰ হ'ব বুলি মোৰ ধাৰণা। 90 বছৰ 80 বছৰ পিছত হ'লেও যে এই কথাটো মাথাত আহিছে যে কৰিব লাগিব, এইকাৰণে মই ৰাহুলক ধন্যবাদ দিছোঁ। এই কথাটো হৈছে যে ইয়াত কিছুমান জাতি জনগোষ্ঠীক পিছ পেলাই থকা হৈছে, অবেচিক পিছ পেলাই থকা হৈছে বা আৰু কিছুমান কৈ থকা হৈছে। এই দাবীটো আমি 2005 চনৰ পৰা দাবীটো কৰি আহিছোঁ যে জনসংখ্যা অনুপাতে তেখেতসকলৰ যিটো সুখ সুবিধা, চাকৰি বাকৰি, ঠিকা ঠুকুলি, নিকায় নিগম যিবিলাক আছিল সকলো পপুলেশ্যন পেটাৰ্ণত পাব লাগে। বোলে বেসিকেলি যিখিনি থাৰ্ড গ্ৰেড ফোৰ্থ গ্ৰেড জব আছে মানে টেকনিকেল পাৰ্চনৰ বাহিৰে, সেইখিনি আমাৰ মানে পপুলেশ্যন পেটাৰ্ণত আহিব লাগে। তো চ' এই কথাটো আমি নতুন নহয়, আমি সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাই 2005 চনৰ পৰা এই কথাটো কৈ আহিছোঁ যে আজি যদি কাৰোবাৰ 6% পপুলেশ্যনে সিহঁতে 6% বেনিফিট পাব, কাৰোবাৰ যদি 40 আছে সিহঁতে 40 পাব। তো চ' সেইটো হ'ব লাগে টেকনিকেলৰ বাহিৰে, কিছুমান টেকনিকেল ভাৰতবৰ্ষত এইটো হৈ থকা নাই। বিহাৰত ফৰ দ্য ফাৰ্ষ্ট টাইম জাতিগত চেঞ্চাছটো কৰিছে। তো জাতিগত চেঞ্চাছটো হ'লে ভাল, ধৰ্ম ভিত্তিত হোৱাতকৈ জাতিগত হ'লে বেছি ভাল, কাৰণ তেতিয়াহ'লে কমচে কম ধৰ্মৰ নামটো নাহিব আৰু জাতিবিলাকৰ মাজত তেতিয়া ইকুৱেল শ্বেয়াৰ, ইকুৱেল ডিষ্ট্ৰিবিউশ্যন আৰু ইকুৱেল প্ৰপৰ্চনটো পাব। মই ভাবোঁ এইটো বেয়া মুভ নহয়। কংগ্ৰেছে যদি এইটো কৰিব পাৰে, কিন্তু কংগ্ৰেছে নকৰে যেন লাগিছে। কিহৰ কাৰণে? ইমান বছৰ কংগ্ৰেছে ক্ষমতা থকাৰ পিছত কিন্তু এই কথাটো অনা নাছিল। প্ৰথমবাৰৰ কাৰণে নীতিশ কুমাৰ আৰু তেজস্বী যাদৱ আমি ধন্যবাদ জ্ঞাপন কৰিম যে বিহাৰত OBCবিলাকৰ সুবিধা, SCবিলাকৰ সুবিধা, ST বিলাকৰ সুবিধা, খ্ৰীষ্টান বা মাইনৰিটি বা ব্ৰাহ্মীণবিলাকৰ যিটো সুবিধা, মানে সকলো পপুলেশ্যন পেটাৰ্ণত যদি হয় তেতিয়াহ'লে মই ভাবোঁ যে এইটো এটা ইকুৱেলিটি ফৰ ল' এণ্ড ইকুৱেল প্ৰটেকশ্যন অফ ল' এণ্ড ইকুৱেল অপৰচুনিটিজ অফ ল' আৰ্টিকেল 14 ভালকৈ ব্যৱহাৰ হ'ব বুলি মোৰ ধাৰণা। 90 বছৰ 80 বছৰ পিছত হ'লেও যে এই কথাটো মাথাত আহিছে যে কৰিব লাগিব, এইকাৰণে মই ৰাহুলক ধন্যবাদ দিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।